আজি কেইটামান দরকারি কোয়েশ্চনস লৈ আহিছোঁ যাতে গ্রেড থ্রি গ্রেড ফোর এক্সামত সুবিধা হয় তার বাবে। তেন্তে সেই কোয়েশ্চনসবোৰ কি চাও বলক, আৰু এইবোৰ কোয়েশ্চন চাব দরকারি হয় এক্সামৰ বাবে। তেন্তে দেৰি নকৰি আমি কোয়েশ্চনবোৰ চাও বলক। প্ৰথম কোয়েশ্চনটো সুধিছে হুৱেন কাজিৰঙা নেশ্যনেল পাৰ্ক ৱাজ ডিক্লেয়াৰ এ ৱৰ্ল্ড হেৰিটেজ চাইট বাই ইউনেস্কো। কেতিয়া কাজিৰঙা নেশ্যনেল পাৰ্কক ডিক্লেয়াৰ কৰিছিল এজ এ ৱৰ্ল্ড হেৰিটেজ চাইট ইউনেস্কোৰ দ্বাৰা, আৰু ইয়াৰ উত্তৰটো হৈছে 1985 চনত কাজিৰঙা নেশ্যনেল পাৰ্কক ডিক্লেয়াৰ কৰিছিল এজ এ ৱৰ্ল্ড হেৰিটেজ চাইট বুলি। তাৰপিছত সুধিছে হুৱেন কাজিৰঙা নেশ্যনেল পাৰ্ক ডিক্লেয়াৰ্ড এ টাইগাৰ ৰিজাৰ্ভ, আৰু কেতিয়া কাজিৰঙা নেশ্যনেল পাৰ্কক টাইগাৰ ৰিজাৰ্ভ হিচাপে ঘোষণা কৰিছিল, আৰু ইয়াৰ উত্তৰটো হৈছে 2006 হয় 2006 চনত কাজিৰঙাক টাইগাৰ ৰিজাৰ্ভ হিচাপে ঘোষণা কৰিছিল। তাৰপাছত তিনি নম্বৰটো সুধিছে হুইচ নেশ্যনেল পাৰ্ক ৱাজ দ্য ফাৰ্ষ্ট টু বি ডিক্লেয়াৰ্ড এজ টাইগাৰ ৰিজাৰ্ভ ইন আছাম। অসমৰ কোনখন নেশ্যনেল পাৰ্ক প্ৰথম আছিল টাইগাৰ ৰিজাৰ্ভ হিচাপে ঘোষণা কৰা, আৰু ইয়াৰ উত্তৰটো হৈছে মানাস নেশ্যনেল পাৰ্ক। হয়, মানাস নেশ্যনেল পাৰ্ক আছিল প্ৰথমখন যাক টাইগাৰ ৰিজাৰ্ভ হিচাপে প্ৰথমে অসমত ডিক্লেয়াৰ কৰিছিল। তাৰপিছত সুধিছে চাৰি নম্বৰটোত হুৱেন মানাস নেশ্যনেল পাৰ্ক ৱাজ ডিক্লেয়াৰ্ড এ টাইগাৰ ৰিজাৰ্ভ, আৰু কেতিয়া মানাস নেশ্যনেল পাৰ্কক টাইগাৰ ৰিজাৰ্ভ হিচাপে ঘোষণা কৰিছিল, আৰু ইয়াৰ উত্তৰটো হৈছে 1973 হয় 1973 চনত ঘোষণা কৰিছিল। তাৰপাছত চাৰি নম্বৰটো সুধিছে তাৰপিছৰটোত সুধিছে হুৱেন মানাস ৱাজ ডিক্লেয়াৰ্ড নেশ্যনেল পাৰ্ক, কেতিয়া মানাসক ডিক্লেয়াৰ কৰিছিল এজ এ নেশ্যনেল পাৰ্ক। হয়, নেশ্যনেল পাৰ্ক হিচাপে মানাসক কেতিয়া ঘোষণা কৰিছিল, আৰু ইয়াৰ উত্তৰটো হৈছে 1992 চনত ঘোষণা কৰিছিল মানাসক নেশ্যনেল পাৰ্ক হিচাপে। তাৰপিছত সুধিছে উইচ ৰিভাৰ ইজ নন এজ লাইফ লাইন অফ নামেৰি নেশ্যনেল পাৰ্ক, আৰু কোনখন নদীক নামেৰি নেশ্যনেল পাৰ্কৰ লাইফ লাইন হিচাপে জনা যায়, আৰু ইয়াৰ উত্তৰটো হৈছে জিয়া ভৰালী। তাৰপিছত সুধিছে হুৱেন ৰাইমনা অফিচিয়েলি বিকাম নেশ্যনেল পাৰ্ক, আৰু কেতিয়া ৰাইমনা নেশ্যনেল পাৰ্ক হিচাপে গঠিত হৈছিল অফিচিয়েলি, আৰু ইয়াৰ উত্তৰটো হৈছে 2021 চনৰ 9 জুন তাৰিখে। হয়, 2021 চনৰ 9 জুন তাৰিখে অফিচিয়েলি ইয়াক নেশ্যনেল পাৰ্ক হিচাপে বনোৱা হৈছিল। আৰু মনত ৰাখিব ৰাইমনা নেশ্যনেল পাৰ্কক 2021 চনৰ 5 জুন তাৰিখে ঘোষণা কৰিছিল নেশ্যনেল পাৰ্ক বনোৱা হ'ব বুলি, আৰু 9 জুন তাৰিখে ইয়াক অফিচিয়েলি নেশ্যনেল পাৰ্ক কৰা হৈছিল। তাৰপিছৰ কোৱেশ্যনটো সুধিছে উইচ ইজ দ্য লাৰ্জেষ্ট নেশ্যনেল পাৰ্ক ইন ইণ্ডিয়া, আৰু ভাৰতৰ ভিতৰত কোনখন নেশ্যনেল পাৰ্ক হৈছে সকলোতকৈ ডাঙৰ, আৰু ইয়াৰ উত্তৰটো হৈছে হেমিছ নেশ্যনেল পাৰ্ক। হয়, হেমিছ নেশ্যনেল পাৰ্ক হৈছে ভাৰতৰ ডাঙৰ নেশ্যনেল পাৰ্ক। তাৰপিছৰ কোৱেশ্যনটো সুধিছে উইচ নেশ্যনেল পাৰ্ক ইজ দ্য ফাৰ্ষ্ট নেশ্যনেল পাৰ্ক ইন ইণ্ডিয়া, আৰু কোনখন নেশ্যনেল পাৰ্ক ভাৰতবৰ্ষৰ প্ৰথমখন নেশ্যনেল পাৰ্ক আছিল, আৰু ইয়াৰ উত্তৰটো হৈছে জিম কৰবেট নেশ্যনেল পাৰ্ক। তাৰপিছত লাষ্ট কোৱেশ্যনটোত সুধিছে বিশপ ফলছ ইজ লোকেটেড হুৱেৰ, বিশপ ফলছ ক'ত আছে, আৰু ইয়াৰ উত্তৰটো হৈছে মেঘালয়ৰ শ্বিলঙত আছে। আজিৰ কোৱেশ্যনটোত এনেকুৱা প্ৰশ্ন এইখিনিয়ে প্ৰশ্ন আছিল, এনেকুৱা প্ৰশ্ন পোৱাৰ কাৰণে চেনেলটো ছাবস্ক্ৰাইব কৰি ৰাখিব। তেন্তে এই ভিডিঅ'টো চাবলৈ ধন্যবাদ, আৰু এই কোৱেশ্যনকেইটা দৰকাৰী হয় আপোনালোকে শেষ কৰি চাব ভিডিঅ'টো আৰু মনত ৰাখিব কোৱেশ্যনছবোৰ। ধন্যবাদ।